হয়নি হব দিয়ক তেতিয়াহ'লে অলপ আগত ইয়াতে খেলি থকা ল'ৰাটো ঘপককে ক'ত গ'ল কেনো লালুকি ঐ লালুকি বাবুক বিচাৰি নাই পোৱা নহয় মই কেইবাজেগালৈ ফোন কৰিলো বজেন্দাই দিয়া গাড়ীখন লৈ সি আগফালেকে খেলি আছিলে মই ভিতৰত মোবাইল টিপিবলৈ গুচি আহিলো তেনেকুৱাতে সি ক'ত গ'লগে জানো তুমি যাব নালাগে লালুকি তোমাৰ এনেই জ্বৰ উঠি আছে মই তাক বিচাৰি আছো নহয় সি দূৰলৈ ক'তো যোৱা নাই এইবোৰতে আছে তাক বিচাৰি পাই যাম আৰে লালুকি ৰবা নাকানিবা লালুকি আমি তাক বিচাৰি পাই যাম সি এইবোৰতে আছে ক'ৰবাত ঐ ৰবা ৰবা লালুকি দৰ্জাখন লগাই থৈ গৈছো আজি নাযাওঁ বুলি ক'লে নুশুন নেকি কিনো একেটা কথাকে চেপেটা কৰি থাক তহঁতক কিবা মই লৈ গৈছো নেকি নাকানিবা অ মই কৈছো নহয় আমি তাক পাই যাম অ ললিত দা অ আমাৰ ল'ৰাটো আপোনালোকৰ ঘৰৰ ফালে আহিছিলে নেকি অ সেইটো ভুলা নেকি অ আমাৰ সি এফালে আহিছিলে নেকি নাই অহা নহয় কেলে কি হ'ল অ ঘৰত ভালকে চালি অ চালো ঘৰত নাই আকৌ এই অলপ আগত বজেন্দাই দিয়া গাড়ীখন চলাই আছিলে পটককে ক'ত গ'লগে জানো এই ক'তনো যাব এইবোৰে চলাই ফুৰিছে ক'ৰবাত আৰু আমাৰ ঘৰৰ ফালে সি ইমানকে নাহে নহয় আহচোন লালুকি এফালেকে এখন বিচাৰি যাওঁ ঐ ময়ো যাব লাগিব নেকি ভোলা নালাগে দিয়ক এফালে আহিলে খালি মোলৈ ফোন এটা কৰি দিব এই ভোলাৰ পুতেক ইউ যে বেলেগ শনি হ'ল দেই একে জেগাত নিচাকে নাথাকে আমি গম নাপাওঁ ব'লক আৰু আইঔ তেহেঁতৰ ঘৰটো যেন বহুত দূৰত উভতি যোৱাগে আকৌ আৰু প্ৰথম দিনা চাই ইমানটা ভাল নালাগে নহয় মাজৰ দিনাহে ভাল লাগে সেইকাৰণে কাইলৈ যাম বজেন্দা আপুনিও বেলেগ কামোৰ দিয়ে আৰু পাই ভাইলক গৈছোন পেহীৰ ওচৰ পাহো কিজানি আমাৰ লগ পালে পেহী যায় বা অ ভাইচাপ ঠাণ্ডা লাগিলে আৰু পাই গধূলি হ'লে যে খালি গাই থাকিব নোৱাৰি আজিতো নেটফ্লিক্সত একদম খাতৰা চিনেমা এখন চাম বলেতো একদম ভূতৰ পেহী যাবনে পেহী বোলো যাবনে কোৱা নাই যাবনে নাযায় কিনো গাই আছে আৰে মই ভিডিঅ' এডিট কৰি থকা দেখা নাই নেকি নাযাওঁ যাবলৈ হ'লে মই কাইলৈ ভিডিঅ' দিব নোৱাৰিম নহয় আৰু মই অডিয়েঞ্চক প্ৰমিচ কৰি থৈছো মোৰ ভিডিঅ' সদায় পাব একদম টাইম টু টাইম লালুকিনবতো গা ভাল নাই বুলি কৈছিলে ভোলাদাই তেনেকে ৰাতিখন ঘূৰি ফুৰিছে নে বাৰু এঘণ্টামান আগত দুইটা চোতালখনতে আছিলোঁ মই আকৌ অকণমান ঠাণ্ডা লগা দেখি মোবাইলটো টিপি টিপি ভিতৰলৈ সোমাই গুচি আহিলোঁ ময়ো তাক চিঞৰিলোঁ বাবু আহা ভিতৰলৈ আহা ভিতৰলৈ আহা সি নহা দেখিহে মই চাবলৈ গৈছোঁ নাই নহয় তাৰমানে মই ভিতৰলৈ আহোঁতে সি ক'ৰবাত গুচি গ'লগৈ এতিয়া পিছে ক'ত ক'ত বিচাৰিলি
কত কত বিচাৰিলি মানে এডোখৰ সবতে বিচাৰিলো নাই পোৱা নহয় বসন্ত কেনে থাকে তাক কোনোবাই ধৰি লৈ যোৱা নাইতো এ নাই নাই কোনে ধৰি নিব এবৰ আছেহি কৰবাত কি হ'লনো এ বাবুটো ঘৰৰ পৰা কৰবাত গলগে আকৌ বিচাৰি পোৱা নাই লগতা তোমালোকে কেনেবাকে তাক দেখিছিলা নেকি নাই দেখা নহয় এ আছে আছে এবতে আছে নহলে সি কত যাব এফালে যাওঁচোন না আও সি খোজকাঢ়ি খোজকাঢ়ি ইমান দূৰনো কত গলগে হয় খোজকাঢ়ি যোৱা নাই নহয় বজেন্দাই দিয়া সেই বেটেৰী গাড়ীখনে চলাই আছিলে সেইখন লৈ গল গেলাৰীত বহি চাইছো বাহন প্ৰস্তুতিয়ে ফালি দিছে আয়ো ছুটি বন্তি নেৰিবা প্ৰস্তুতি একদম ফালি দিয়া ফালি দিয়া ফালি দিয়া ইণ্টাৰভেল দিয়াই নাই তাৰ মৰ ভোক লাগিলে অকল ইচক চিন্তি খাওঁ খাওঁকে থাকিবি আও ফুটাই দিয়ে জাপ মাৰি দে জলদি বৈ কেনেবাকে গেলাৰী পৰা কোনোবাই হাগিমুটি দিবলৈ হলে বজাৰ চেচ আও মন্দাকিনী মোৰ যে প্ৰস্তুতি ভাগৰ অভিনয় চাই ইমান ভাল লাগে অ মোৰ লগত ভালটো ভালটো কথা নাপাতিবি চিধা থুকন দিম বৈ বৈ ভবিতি দোকানৰ পৰাই পকৰি লৈ লওঁগে তাই অলপমান সৰকে দিব ভবিতি তইচোন কম নহয় এফালে ধন উঘটি আছ আৰু ফুটাই দি থিয়েটাৰো চাই আছ নে পইচা নঘটিলেও নহয় আয়ো ভবিতি সবতকে আগত বহি চোৱা নাই জানো প্ৰস্তুতিয়ে কেনেবাকে দৌৰিলে এনেকুৱা লাগে তাইজন মোৰ ওচৰলৈহে দৌৰি আহিছে দেখিছিলো কিমান কি আগবাঢ়িছে বহিয়ে লোমাক কিন্তু মই মানি গলো দে ভাইটি তুমি বৈদ্য হেভি তুমি এইটো বয়সতে অকলে অকলে থিয়েটাৰ চাবলৈ আহিলাই তেতিয়াহলে ভবিতি গৈ থাকো দে কাইলৈ
আহিবনে কাইলে বলে নাটকখন বৰ ভাল আরে আহিম আহিম কিয় নাহিম পাঁচজাতিকা টিকট লৈ থৈছো ইসক চিন্তি সদায় আহিম আৰু চুটি বন্তি কি অকলে গুচি আহিলে ইয়াক তো ঘৰ চাকে পুৰা বিচাৰি ফুৰিব পাই ভুলারে ফোন মই কৈ দিম এ ভোলার পুতেক এটু ডাঙৰ হলে কিন্তু বেলেগ ডেঞ্জাৰ বস্তু হ'ব দে এলা পেচা মানুহ ইনি বিকি দিব ভাইটি গাড়ীখন ভালকৈ লক কৰি থৈ আহিলা ভাইটি তুমি বৈদ্ধ টেঙৰ বাহিৰলৈ ওলাইছিলে তিনিটা এতিয়া আকৌ চাৰিটা সোমাব দিব নোৱাৰো নহয় পোৱালিটোৰ টিকট কাটি লওক তোৰ পোৱালিটোৰ টিকট কাটিম চালা ধৰি পগলা হ'লে নেকি একে ভকুৱাই হগুৱাই পঠিয়াম আকৌ বাটাৰ তুই কমিটি গিৰি তহঁতক মাৰক দেখুৱাবি মোক নহয় খোজ মাৰি জেগাতে হগুৱাই দিম ভাইটি আজি তুমি ফাৰ্ষ্ট টাইম থিয়েটাৰ চাবা ন ও ভাই চাহ আজি বহুত খোজকাঢ়িলো দে একদম ভাগ লাগি গলগে তুই পুতুকত আঁচনিৰ পৰা ইমান বিচাৰি ফুৰিছো দেখাই নাই দেখো ন কেনেবাকে বাৰু কোনোবাই তাক ধৰি নিলে নেকি হ'ব পাৰে দেই ঐ কি কৰ এতিয়া মোৰ যে খোজকাঢ়ি ভৰি বিষাই গৈছেগে আহোঁতে আহোঁতে থিয়েটাৰে পাই গ'লোহি দেখোন কিন্তু এতিয়ালৈকে তাক দেখাই নাই বজেন্দা কি হ'ব এতিয়া মোৰ যে অকণমান ভয় লাগিব ধৰিছে হে নাইনিয়া নাইনিয়া সেইবোৰ কথা মুখলৈ নানিবা সেই থিয়েটাৰ ওচৰত মানুহ বহুত আছে দেখোন সুধি চাওঁচোন না ইমান দূৰলৈ সি আহিছে জানো হয় অ ভাইটি তোমালোকে এডোখৰত কিমান টাইমৰ পৰা আছা বাৰু এই হ'ল এক ঘণ্টামান কিয় সুধিলে তেতিয়াহ'লে এইফালে সৰু ল'ৰা এটাই পুতলা গাড়ী এখন লৈ যোৱা দেখিছিলা নেকি বাৰু আৰে দাদা লগত ইমান হট গাৰ্লফ্ৰেণ্ড এজনী লৈ আছোঁ কেনেবাকৈ কিনাই দি গৈছে যদিও গম নাপাওঁ নহয় মন নাই কৰা বৈচোন ভোলা আৰু অকণমান আগলৈ যাওঁ ইমান দূৰ আহিছে জানো বজেন্দাহি মোৰ কিন্তু মনে ধৰা নাই ইমান দূৰ আহিলোঁ যেতিয়া অকণমান চাই যাওঁ অ' বেবি অথনিৰ পৰা ইমান চুমা এটা খুজি আছো প্লিজ দিয়া না এইবোৰ বস্তুত কিয় ক্ষিপণালি কৰা খুজিলে ধাই ধৰি দি দিব লাগে তোমালোকে সেই সৌলাটো বিচাৰিছিলা নেকি যোৱা যোৱা আমি নাই দেখা এহেঁতি ইয়াত থিয়েটাৰ চাবলৈ আহিছেনে বাৰু শালি পাতিবলৈ আহিছে এহেঁতি গোটেই সোপাই ল'ৰাটোকে বিচাৰি আহিছে চাগে দেই চিঞৰ এটা মাৰি কৈহে দিওঁ ৰ বেটি দেই কালি নকৰিবি আওক ৰাইতাওক মোৰ বায়ে বনোৱা গম গম পকৰি কক অ গৰম গৰম বুলি চৈছো ঐ গৰমৰীয়াকৈ আছে নাই প্ৰথমে নিজে কেইটামান খাই লওঁচোন গৰমৰীয়াতে নাই চাওঁ ইয়ালৈ অহা কিমান টাইম হ'ল তাৰ গাড়ীখন পোৱাৰ পৰা জাহা তাহা ঘূৰি ফুৰে দুচাতমান দিবহে লাগিব ঐ ল'ৰা ইচক চিন্তি পুৰা চাই আছ কেনেকুৱা লাগিছে এইটো সুধিলে চলা কথা খা ক'ব নোৱাৰ অকল তাত চেলাই ৰখাবি কথা ক'ব নোৱাৰে অ' তাৰ লগতনো কি লাগি আছা আইঐ কথা ক'ব নোৱাৰেনে ই চব পাৰে ইমান দূৰ অকলে অকলে থিয়েটাৰ চাবলৈ গুচি আহিছে কথা ক'লে যে স্কুল যাব লাগিব সি সেইটো ভয়তে কথা নকয় আৰু দেখিলা মন্দাহি কেনেকৈ তাত চলা হেৰি দেখুৱাইছে মানে হয় এ নকবি নকবি কথা নিচেকৈ নকবি তই পঢ়ি শুনি কিডাল কৰিবি অ এইটো ভোলাই ফোন কৰিছে কেনেবাকে গম পালে চাগে ই মোৰ লগতে আছে বুলি অ ভোলা ক ভিনেম কাৰ্ডৰ মোৰ ল'ৰাটো আপোনাৰ লগতে আছে ন তাক আগফালে উলিয়াই দিয়কচোন
কি ওয়ে কো হুনা না র র র আমা পস্তিতিয়ে জিহে দপ দপাই আছে কো তোর মাথুনিম হ্যাঁ ওয়ে নো নো ভুলাই তে মই এক সেকেন্ড কানো পাই হলে যাব ন ই পস্তিতিয়ে পুরা দপ দপাই আছে আরে আমি গেটম কথা রাখি আছো তাক আপনি এদখলে লয় আহক আরে ব্রো মই কোয়া নাই নেকি এতিয়া মই নোয়ারু তাক মই লৈ যাম যা এ বুড়াই কেন আহে বাহিরলে বুড়াই তাক লগত লৈ যাম বুলি কৈছে কি কৰা এতিয়া হাতা দি